নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল লগতে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আপোনালোকক এছ এডুকেশ্যন হাফলৈ আন্তৰিক স্বাগতম। তোমালোকে যদি সহজে ইংলিছ ক'ব শিকিব বিচাৰে তেন্তে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে। এই ভিডিঅ'ত মই 50টা ডেইলি ইউজ ইংলিছ চেণ্টেন্সৰ সহজ এছামিজ মিনিং বুজাই দিম, যিবোৰ তোমালোকৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিব পাৰিব। গতিকে ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, শ্বেয়াৰ আৰু এছ এডুকেশ্যন হাফ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি দিব। তেন্তে আহক আৰম্ভ কৰোঁ আজিৰ ইংলিছ টু এছামিজ ট্ৰেন্সলেশ্যন ক্লাছ। আই এম এ ষ্টুডেণ্ট। মই এজন ছাত্ৰ বা এগৰাকী ছাত্ৰী। শ্বি ইজ মাই ছিষ্টাৰ। তাই মোৰ ভনী। হি ইজ মাই ব্ৰাদাৰ। তেওঁ মোৰ ভাই। দিছ ইজ মাই বুক। এইখন মোৰ কিতাপ। ডেট ইজ মাই হাউচ। সেইটো মোৰ ঘৰ। আই লাভ মাই পেৰেণ্টছ। মই মোৰ মা দেউতাকক ভাল পাওঁ। উই আৰ ফ্ৰেণ্ডছ। আমি বন্ধু। দে আৰ প্লেইং। তেওঁলোকে খেলি আছে। দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট। সূৰ্য পূব দিশত উদয় হয়। বাৰ্ডছ কেন ফ্লাই। চৰাই উৰিব পাৰে। আই ড্ৰিংক ৱাটাৰ এভৰি ডে। মই প্ৰতিদিনে পানী খাওঁ। শ্বি ইজ ৰিডিং এ বুক। তাই এখন কিতাপ পঢ়ি আছে। হি গোজ টু স্কুল ডেইলি। তেওঁ প্ৰতিদিনে বিদ্যালয়লৈ যায়। আই লাইক টি। মই চাহ ভাল পাওঁ। মাই ফাদাৰ ইজ এ ফাৰ্মাৰ। মোৰ দেউতা এজন কৃষক। মাই মাদাৰ কুকছ ফুড। মোৰ মাকে ৰান্ধনি কৰে। দ্য কেট ইজ শ্লিপিং। মেকুৰীটো শুই আছে। দ্য ডগ ইজ বাৰ্কিং। কুকুৰটোৱে ভুকি আছে। অ'পেন দ্য ড'ৰ। দুৱাৰখন খোলক। ক্ল'জ দ্য উইণ্ড'। খিৰিকীখন বন্ধ কৰক। প্লিজ হেল্প মি। অনুগ্ৰহ কৰি মোক সহায় কৰক। থেংক ইউ ভেৰি মাছ। আপোনাক বহুতো ধন্যবাদ। হোৱাট ইজ ইয়'ৰ নেম। আপোনাৰ নাম কি। মাই নেম ইজ ৰাহুল। মোৰ নাম ৰাহুল। হোৱেৰ আৰ ইউ গ'য়িং। আপুনি ক'লৈ গৈ আছে। আই এম গ'য়িং টু দ্য মাৰ্কেট। মই বজাৰলৈ গৈ আছোঁ। টুডে ইজ ৱেডনেছডে। আজি বুধবাৰ। ইটছ ৰেইনিং। বৰষুণ দি আছে। দ্য স্কাই ইজ ব্লু। আকাশ নীলা। আই এম হেপী টুডে। আজি মই সুখী। প্লিজ চিট ডাউন। অনুগ্ৰহ কৰি বহক। ষ্টেণ্ড আপ। থিয় হওক। লিচেন কেয়াৰফুলি। মনোযোগেৰে শুনক। স্পীক শ্ল'লি। লাহে লাহে কথা কওক। ৰাইট ইয়'ৰ নেম। আপোনাৰ নাম লিখক। ৰিড দিছ চেণ্টেন্স। এই বাক্যটো পঢ়ক। আই কেন স্পীক ইংলিছ। মই ইংৰাজী ক'ব পাৰোঁ। কেন ইউ হেল্প মি। আপুনি মোক সহায় কৰিব পাৰিবনে। আই ডণ্ট ন'। মই নাজানো। প্লিজ ৱেইট হেয়াৰ। অনুগ্ৰহ কৰি ইয়াতে অপেক্ষা কৰক।
দ্য ট্ৰেইন ইজ লেট ৰেলখন পলম হৈছে আই এম হাংগ্ৰি মোৰ ভোক লাগিছে আই এম টায়াৰ্ড মই ভাগৰি পৰিছোঁ দিছ ইজ ভেৰি ইজি এইটো বহুত সহজ ডেট কুৱেশ্যন ইজ ডিফিকাল্ট সেই প্ৰশ্নটো কঠিন হি ইজ এ গুড বয় তেওঁ এজন ভাল ল'ৰা শ্বি ইজ এ কাইণ্ড গাৰ্ল তাই এগৰাকী দয়ালু ছোৱালী উই শ্বুড ৰেচপেক্ট আৱাৰ টিচাৰ্ছ আমি আমাৰ শিক্ষকসকলক সন্মান কৰা উচিত প্ৰেক্টিচ মেক্স এ মেন পাৰফেক্ট অনুশীলনে মানুহক নিখুঁত কৰে নেভাৰ গিভ আপ কেতিয়াও হাৰ নামানিব থেংক ইউ ফৰ ৱাচিং